বান সাহায্য নামত পুনৰ কেন্দ্ৰৰ প্ৰবঞ্চনা অসমক চাৰি বছৰ মাত্ৰ দিলে 44 কোটি টকা। যিটো সময়ত অসম বানপানীত ডুব গৈ আছিল সেই সময়ত অসম চৰকাৰে বাৰে বাৰে কেন্দ্ৰৰ পৰা সাহায্য বিচাৰিছিল আৰু অসম চৰকাৰক কেন্দ্ৰই দিলে মাত্ৰ 44 কোটি টকা। নমস্কাৰ, মই প্ৰাঞ্জিত দাস, আপোনালোকে চাই আছে প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান প্ৰাগ ফোকাছ। আৰু আজিৰ প্ৰাগ ফোকাছত চাওক কেন্দ্ৰই কিদৰে অসমক প্ৰবঞ্চনা কৰিছে, তাৰ এক বিশেষ প্ৰতিবেদন। বান সাহায্য নামত অসমক চৰম প্ৰবঞ্চনা কেন্দ্ৰ। অসম চৰকাৰে চাৰি বছৰত বিচাৰিছিল 9,476 কোটি টকা, বিনিময়ত কেন্দ্ৰই দিলে মাত্ৰ 44 কোটি টকা। অসমতকৈ কেইবাগুণে অধিক ধন পালে আন আন ৰাজ্যই। কেন্দ্ৰীয় চৰকাৰে বানপানীৰ সময়ত অসমক যথেষ্ট পৰিমাণে সহায় কৰা বুলি যিমানে কৈ নাথাকক কিয়, সদনত ওলাইছে ইয়াৰ প্ৰকৃত স্বৰূপ। গৃহ ৰাজ্যমন্ত্ৰী নিত্যানন্দ ৰায়ে সদনত প্ৰকাশ কৰা তথ্য অনুসৰি বানপানীৰ সৈতে মোকাবিলা কৰিবলৈ যোৱা 4টা বছৰত অসম চৰকাৰে কেন্দ্ৰৰ পৰা বিচাৰিছিল 9,476 কোটি টকা, কিন্তু ইয়াৰ বিপৰীতে কেন্দ্ৰই মুকলি কৰি দিয়ে মাত্ৰ 0.46% অৰ্থাৎ 44 কোটি টকা ধনহে। কণাহাঁহক পতান দিয়াৰ দৰে কৈ অসমৰ বানপানী সমস্যাৰ সৈতে লৰা ধেমালি কৰিছে ভাৰত চৰকাৰে, কিন্তু ইয়াৰ বিপৰীতে আন আন ৰাজ্যক যোৱা 4টা বছৰত বেছ কিছু সাহায্য প্ৰদান কৰিছে ভাৰত চৰকাৰে। যোৱা 4টা বছৰত মহাৰাষ্ট্ৰই পালে 8,745.50 কোটি টকা, কৰ্ণাটকে লাভ কৰিলে 6,480.69 কোটি টকা, উৰিষ্যাই লাভ কৰিলে 4,635.82 কোটি টকা, মধ্যপ্ৰদেশে লাভ কৰিলে 4,538.43 কোটি টকা, বিহাৰে লাভ কৰিলে 3,247 কোটি টকা, পশ্চিমবংগই লাভ কৰিলে 3,558 কোটি টকা, অন্ধ্ৰপ্ৰদেশে লাভ কৰিলে 2,584 কোটি টকা, ৰাজস্থানে লাভ কৰিলে 255 কোটি টকা আৰু তামিলনাডুৱে লাভ কৰিলে 1,753 কোটি টকা। ইয়াৰ পিছতে প্ৰশ্ন উত্থাপিত হৈছে, কেন্দ্ৰীয় চৰকাৰে সঁচাকৈ মাহিয়াৰ দৃষ্টিৰে চাই নেকি অসমক? আমি যদি ক্ষতিগ্ৰস্ত তালিকা চাওঁ তেতিয়াহ'লে আন আন ৰাজ্যৰ তুলনাত অসমতে বানপানী হৈ প্ৰত্যেক বছৰে অধিক ক্ষতিগ্ৰস্ত, তাৰপিছতো অসমকে দিয়া হয় সৰ্বনিম্ন সাহায্য। এনে প্ৰেক্ষাপটতে প্ৰশ্ন উত্থাপিত হয়, কেন্দ্ৰই কিয় সমাধান হোৱাটো নিবিচাৰে অসমৰ বানপানী সমস্যা? যিটো সময়ত অসমৰ মানুহে বানপানীত কোক বকাই থাকে সেই সময়ত কেন্দ্ৰ সাহায্য দিবলৈও কিয় আগবাঢ়ি নাহে? যিটো সময়ত ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী এ ফৰ আছাম বুলি কয়, যিটো সময়ত অসমৰ গামোচা পিন্ধি ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে অসমক গৌৰৱান্বিত কৰা বুলি মন্তব্য প্ৰকাশ কৰে বহুজনে, সেই সময়তে ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী হৈ থাকোঁতেই যদি অসমে এইদৰে প্ৰবঞ্চিত হ'ব লগা হয় তেতিয়াহ'লে আকৌ কেতিয়া অসমে লাভ কৰিব নিজৰ প্ৰাপ্য অধিকাৰ? যিটো সময়ত অসমৰ মানুহে বানপানীত কক বকাই আছে সেই সময়ত প্ৰয়োজন আছিল ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী, ভাৰত চৰকাৰে অসমক পৰ্যায়ক্ৰমে যিমান পাৰি সিমান সহায় কৰা, কিন্তু তাৰ সলনি এতিয়ালৈকে অসমক কেৱল মাত্ৰ কণাহাঁহক পতান দিয়াৰ দৰেকৈ যি ধৰণৰ সাহাৰ্য দিছে সেই সাহাৰ্যৰে হয়তো অসমৰ বানপানী সমস্যা নিয়ন্ত্ৰণ কেতিয়াও কৰিব পৰা নাযাব। ধন্যবাদ, চাই থাকিব প্ৰাগ নিউজ ডিজিটেল।